Namaskar, my Rakesh Kumar Shah, a Majestic Journey of CSMI. Apna was Sagotam Janesu. Arue Amar, a Majestic Journey of CSMI. Ami ene Bektik Amonton Kuriano, Gianiki, take it on Nizor Costo Dara, Nizor Dhojoraki, Nijajitu at a Hopolta or Jan Gore, Bahopolta Huzer Akbari Bote Dhojorake, Tene Ami Bektik, Amare on Stantur, Amonton Janau. So, then a question Bekti Amar Kudur Lakhimpur branch or Pora Amarate Amonton Kuriana Hose, take it Hose Amar MRINAL PEGU, Namaskar. Namaskar. Apunar Purisor to Potomata Dangi Doctor. Namaskar. Murna MRINAL PEGU, Lakhimpur branch or Gurvita Isabek at a Kormoto Hoyasu Mudutonam Kamisor PEGU, Murmarnam Omia PEGU. Amare সংস্থাখনৰ লগে আপোনাৰ আগমনটো কেনেকে আপোনাৰ ইয়াতে জয়েনিং হ'ল ইয়াতে যাত্ৰাটো কেনেকে আৰম্ভ হ'ল ইয়াৰ যাত্ৰাটো মোৰ ইয়াৰ যাত্ৰাটো জয়েনিং ডেটটো আছিল 2022 হয় 9 9 তাৰিখ 2000 9 তাৰিখ 6 মাহ 6 মাহ হয় প্ৰথমতে মোক পেগুছাৰে মোক ইনভাইট কৰিছিল ইয়াল হয় পেগুছাৰক মই মানে ৰজনী পেগুছাৰ হয় হয় আগৰ পৰা মোৰ টিচাৰ আছিল হি হয় হয় স্কুলত হয় হি মোক পঢ়াইছিল ইয়ে মোক মানে হি ফোন কৰি কৈছিলে মই দেমাজি হি দেমা প্ৰথমতে দেমাজি লক পাই হয় লক পাইছিল মই তেতিয়া হি মোক ফোন কৰি কৈছে MRINAL ইয়াত দেমাজিত মই কাম কৰি আছো এটা অনষ্টাৰ হ্যাঁ ইয়াত আহক আৰু একলে কাম কৰিম বুলি হয় হি মোক আমন্ত্ৰণ কৰিছিল আপুনি এই সংস্থাখনৰ লগত জড়িত হোৱা ভালে কিদিন হল সো আপোনাৰ অভিজ্ঞতাখিনি জনাই দিয়কচোন কেনে কো আপোনাৰ অভিজ্ঞতা থাকিল এইখিনি সময় মই এই CSMI জড়িত হোৱা হল বাৰু বহুত হল মই ইয়াৰ অভিজ্ঞতা বহুত ভাল বহুত শিক্ষাও পালো মই হয় ইয়াত যেনে আমাৰ আমাৰ সিনিয়ৰ ছাৰতে আমাক পুৰা গাইড কৰিছে হয় হয় যেনে আমাৰ মেনেজাৰ ছাৰ বা এছিষ্টেণ্ট ছাৰ আৰু লগত আমাৰ সিনিয়ৰ ছাৰ আছে সিহঁতে আমাক গাইড কৰিছে বহুত হয় হয় ইয়াত কাম কৰি মোৰ বহুত ভাল লাগে আৰু সব এমডি ছাৰকতো আমি ধন্যবাদ জনাইছোঁ এই হেলথ কেয়াৰ এটা অনষ্টা দিয়াৰ বাবে হয় হয় ইয়াত কাম কৰাৰ সুবিধা দিয়াৰ বাবে So, I can do it. And I got a healthcare on Stanje to my Missa and Hogosin. A carnage. Stand to Logot Joito, Nijoko, Halagar, Logote Amar, Kima, maybe Bektilo Jalos Naguru, Halagate and Hogan. So, on Stan Logot Joito, Homokini, Apna Parkurute, Etia, a Homokini Pitor. Tenuka Apna Tenuka, Smith Isabetia, Taki Gusenekima, didn't believe. I say, you have Halo Hopper, Bia Hopper, anyone. Negative was a positive was a good. তার মাঝতে কিবা এনেকা স্মৃতি হিসাবে থাকি গৈছে না যেটো নি পাহৰিব নোৱাৰি বা তেনেকুৱা আছে বাৰু এটা হয় এজন মানুহক আমি মেডিসিন দিছিলোঁ হয় হয় হ্যাঁ মেডিসিন দি তাক ভৰিয়াকে বুজাই বুজাই দিছিল মেডিসিনটো হয় হয় মেডিসিন খাই হি ৰাতিত মানে গৰপৰা আমাক ফোন কৰিছে মানে এই মানুহজন যিজন মানুহজন মেডিসিন লৈছিলে হয় হয় এই মানুহজন মানে ডেথ হল বুলি মোক ফোন কৰি কৈছিলেগে আমি অকমান মানে নেগেটিভো হল মোৰ মনটো অকমান হলেও আহক ৰাখিলো মই এইটো ভাবিলো আৰু আমাৰ আয়ুৰ্বেদিক মেডিচাইন কাই হি কিবা নহয় তাৰপিছত তাৰ পৰা আমাৰ এজন মেডিচাইন কোৱা মানুহ এজন আছিলে তাৰ গড়ৰ ওচৰতে সি মানুহকেইটাক বুজাইছিলেগে আয়ুৰ্বেদিক মেডিচাইন মানে চাইড ইফেক্ট নাই সি মেডিচাইন খাই মৰা নাই অন্য বেমাৰৰ কাৰণে মৰিছে বুলি অকণমান চিৰিয়াছ পেচেণ্ট আছিলে ঘটনাটো অকণমান মোৰ কাৰণে ঘটনাটো অলপ থাকি গ'ল মানে এতিয়া মনত কিন্তু এই ঘটনাটোৰ পৰা অলপ কিবা শিকিবলৈ পালোঁ আমি অকণমান শিকিবও পালোঁ পজিটিভ পালোঁ নেগেটিভো পালোঁ বহুত ভাল এটা মেছেজ দিছে আমাক অঁ মেছেজ দিছে আমি ধৰা আমাৰ এটা নিজৰ এটা বিশ্বাস থাকে নহয় জানো যে আয়ুৰ্বেদিক প্ৰডাক্টবিলাক আমি ধৰা খোৱাৰ লগে লগে যে মানুহ যে মৰিব বা আজি খাইছে অহাকালিলৈকে মানুহ যদি মৰি যায় সেনেকুৱা মেডিচিন নাথাকে মেডিচিন হয়নে নহয় এইখিনি আমাৰ নিজৰ মনত এটা বিশ্বাস আছে নহয় বিশ্বাস আছে মেডিচিনৰ ওপৰত কনফিডেণ্টলি এনচাৰ দিব পাৰিছিলোঁ অঁ অঁ ঠিকে আছে বাৰু আৰু এই যাত্ৰাটোত গৈ থাকোঁতে এই সময়খিনি যিখিনি CSMI-ত কটাইছা এই সময়খিনিত আমাৰ সংস্থাখন যিটো প্ৰাচীন হাৰ্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেড এই সংস্থাখনে কেনেকুৱা ধৰণৰ ফেচিলিটি তোমাক আগবঢ়াইছে যিটো ফেচিলিটি প্ৰায় সন্তুষ্ট নে তাতে কিবা আৰু থাকি গৈছে দিব লগা সংস্থাখনে ফেচিলিটিটো বহুত পাইছোঁ হয় হয় ইয়াত অপৰচুনিটিটো টকা বোৱা চবটো ফ্ৰী হয় হয় লগত আমাৰ কমিশ্যনো দিছে হয় আৰু কিছুমান গ'ল্ড দিছে
then 48,000 korile 6,005 yes ba 60,000 korile 8,005 8,005 extra no extra extra etu salary axis aru din dinor income axis hoy mane paisa ketrot gole paisa bahut ase kamot kam nije koile paisa logo janibo laibo paisa bahut ase paisa bela pura dori ase sai dori ase ho logo janatu he etia logo janatu amar senior guidance tu manibo laibo hoy senior guidance jeneka di ase so ekhini follow jodi kori goi thako lobo parim lobo parim etiao loi asu csmi ohar pora moi tu protomote ahute moi kuskari kam korisilo yes yes soma soma satma atma man কোস্কারি ভিজিট কৰিছিলো হয় হয় তাৰ পিছত মই এখন বাইক কিনিলো বাইক কিনিছো এতিয়াও ইনস্টলমেন্ট ভৰি আছো বাইক কৰি ইনস্টলমেন্ট দি আছো লগত গৰ ইনস্টলমেন্ট ভৰি আছে হেতু ৰাও কথা নহয় কিন্তু ইনস্টলমেন্ট ভৰা যায় এখিনি যে সহকটা আহিছে যে কৰ্মখিনি কৰি কেনে দিব পাৰে হয় সিএসএমএ পৰা এটো সিএসএমএ এখন দিছে হ্যাঁ দি আছে আৰু গৰ কোন চলাই আছো হয় হয় ডাঙৰ ৰাও কথা তুমি চলাব লগা হৈছে গে হ্যাঁ অলপ চলাব হলেও তো হাই কৰো আৰু হাই কৰিব লগা হয় হয় আৰু বাইটি হত পঢ়াই আছো মই তুমি পঢ়াই আছা বাইটি বা চিন্তা কৰা নিজে জানুৱাৰী মাহৰ পৰা গৰু বনাম বুলি প্লেনিং কৰি থৈছো আৰু ঘৰ বনাবা তোমাৰ ভৱিষ্যতৰ পৰিকল্পনা কি বনাইছা এতিয়া ভৱিষ্যত পৰিকল্পনাটো আছে মোৰ এছিএছএমআইত যিটো আমাক গল দিছে পিএলএজিটিভ গ্ৰুপ লিডাৰ হয় হয় ট্ৰেইনিং মেনেজাৰ হয় আৰু মেন এছিষ্টেণ্ট আৰু ব্ৰাঞ্চ মোৰ গলটো আছে মানে মেনেজাৰ হোৱা হয় হয় এতিয়া এছ এ গ্ৰুপ লিডাৰ কাম কৰি কৰ্মৰত হৈ আছো হয় হয় যিমান পাৰি ইমান সোনকালে ট্ৰেইনিং মেনেজাৰটো এচিভ কৰিম বুলি ভাবি আছোঁ এতিয়া লগত এচিভ কৰি যিমান পাৰি ইমান সোনকালে কাম কৰি হয় হয় এছ মেনেজাৰ হিচাপে এটা প্ৰমোশ্যন ল'ম বুলি প্ৰমোশ্যন ল'ব লাগিব সোনকালে ল'ব লাগিব সোনকালে ল'ব লাগিব সোনকালে ল'ব হ'লে অলপ কৰ্মবিলাক ভালকৈ কৰিব লাগিব অঁ কৰিব লাগিব কৰ্মটো কৰিলে ছাকচেছ হ'ম হয় হয় নহ'লেতো ছাকচেছ নহ'বই আপোনাৰ নতুন আমাৰ যিটো দৰ্শক আছে দৰ্শককেইজনৰ কাৰণে তোমাৰ কি মেছেজ থাকিব তোমাৰ ফালৰ পৰা তোমাৰ অভিজ্ঞতা ফালৰ পৰা যে আমাৰ জুনিয়ৰকেইটাক ক'লৈ বিচাৰোঁ যে কাম দৰ্জা দৰি পিনি কাম কৰোঁ হয় হয় আজি নেগেটিভ হ'ব হয় কাইলৈ আকৌ পজিটিভেই হ'বগৈ সেইটো কাম কৰি থাকিব লাগে কৰি থাকিব লাগিব অপৰচুনিটি দিছে আমাৰ হেল্থ কেয়াৰৰ পৰা এইটো এচিভ কৰিব লাগে যিমান পাৰে ইমান সোনকালে প্ৰমোশ্যন ল'ব লাগে ল'ব লাগে ইয়েছ ঠিক আছে আজি আমাৰ মিনাল পেগু বহুত ধুনীয়াকৈ কথাবিলাক বুজাই দিছে আমাক জনাই দিছে আমিও কথাবিলাক বুজিব পাৰিছোঁ বা দৰ্শকেও বুজিব পাৰিছোঁ পাৰিছে বুলি আশা কৰিছোঁ তেওঁ কষ্ট কৰিছে কাৰণে আজি এই ষ্টেপটো পাইছে বা তেওঁ কষ্ট কৰিম বুলি এটা আশা আছে কাৰণে তেওঁ নেক্সট এটা লক্ষ্য বনাইছে বা টাৰ্গেট লৈছে যে ব্ৰাঞ্চ মেনেজাৰ হ'ম বা এছিষ্টেণ্ট মেনেজাৰ হ'ম বা ব্ৰাঞ্চ মেনেজাৰ হ'ম বা তাৰ ওপৰত আৰু বহুত আছে সেইখিনি হোৱা তেওঁ সপোন চাইছে কাৰণ তেওঁৰ নিজৰ এটা অভিজ্ঞতা আছে যে মই কষ্ট কৰিব পাৰিম কষ্ট কৰিলে যে কিবা এটা পাম সেইখিনি তেওঁ নিজে ফ'ল' কৰিছে চ' আশা কৰিছোঁ আগন্তুক জীৱনত তেওঁ যাতে ধুনীয়াকৈ সফল হয় আৰু তেওঁ লক্ষ্যবিলাক উপনীত হ'ব পাৰে আৰু ইয়াতে আমাৰ সুদূৰ লখিমপুৰ ব্ৰাঞ্চৰ পৰা আমন্ত্ৰণ কৰি অনা তেওঁ মৃণাল পেগুক ধন্যবাদ জনাইছোঁ এইখিনি সময় দিয়াৰ বাবে আৰু লগতে তেওঁক ভৱিষ্যত জীৱনটোৰ কাৰণে তেওঁক উজ্জ্বল ভৱিষ্যৎ কামনা কৰিছোঁ আৰু ইয়াতে আমাৰ অনুষ্ঠানটো সামৰণি মাৰিছোঁ ধন্যবাদ